যে চাওক 2024 চনত নরেন্দ্র মোদী ডাঙরিয়ায় 2014 চনত বঙাইগাঁওত আহি তেখেতে নিজে কৈছিল, নরেন্দ্র মোদী ডাঙরিয়ায় কৈছিলে আহি যে বিজেপি সরকার যদি অসমত বা কেন্দ্রত প্রতিষ্ঠিত হয় নিশ্চিতভাবে ছয় মাহত আমি ছয় মাহৰ ভিতৰত জনজাতিকরণ সমস্যাটো সমাধান করিম। এই কথাটো মই আজি কোৱা নহয়, বহুতবার আগতেও কৈছিলোঁ আৰু তেখেতে সেই কথাকাল যে কৈ গৈছিল এই কথাটো কেতিয়াও মিছা হ'ব নোৱাৰে। বিজেপি চৰকাৰে আজি 14 চনৰ পৰা যিমান ইলেকশ্যন খেলিছে কোচাচমুচি জনগোষ্ঠীৰ সহজ সৰল ৰাইজে ভোট দি জয়যুক্ত কৰিছে, কিন্তু বিজেপি চৰকাৰে কথা দিছিলে যে কোচাচমুচিসকলৰ জনজাতিকৰণৰ সমস্যাটো সমাধান কৰিম, কিন্তু আজিলৈকে বিজেপি চৰকাৰে সেই জনজাতিকৰণৰ সমস্যাটো লৈ ৰাজনীতিহে খেলি থাকিলে, পাখা খেল খেলা আৰম্ভ কৰি দিলে। আৰু যাৰ কাৰণে আমি ক'ব বিচাৰিছোঁ যে 2014 চনৰ পৰা আজি 24 চন আহিলে, 10 বছৰে হ'ল, আজিলৈকে তেওঁলোকে জনজাতিকৰণৰ সমস্যাটো সমাধান নকৰিলে। গতিকে আমি বিশ্বাসত ল'ব পৰা নাই যে আজি বিজেপি চৰকাৰে কোচাচমুচি জনগোষ্ঠীক যে জনজাতিকৰণ কৰিব, কমতাপুৰ ৰাজ্য কিবা সমাধান আনিব, সেই কথা কেতিয়াও আমি বিশ্বাসত ল'ব পৰা নাই। ইয়াৰ আগতে তেওঁলোকে দিশপুৰত তেওঁলোকে নিজেই মডেলিটি তৈয়াৰ কৰিছিল, আজি এখন সেই মডেলিটি প্ৰতিবেদন দিব নোৱাৰিলে, আভুৱা ভাৰি থাকিলে গোটেই সময়তে আমাক আভুৱা ভাৰি ভাৰি। আজিলৈকে জনজাতিকৰণৰ কি অৱস্থাত আছে আজিলৈকে মাননীয় মুখ্যমন্ত্ৰী কওক, ৰাইজক অৱগত কৰক যে জনজাতিকৰণৰ এই অৱস্থাত আছে বা ইমান পাৰ্চেণ্ট, 90%, 60%, 40% কিমান কাম আগবাঢ়িছে, কিন্তু আজিলৈকে কোনো অৱগত নহয়। গতিকে আমি যাৰ কাৰণে বিজেপি চৰকাৰক আমি আস্থাত ল'ব পৰা নাই, আমি যিকোনো ইলেকশ্যনতে আমি এইবাৰ আমাৰ কোচৰাজবংশী অধ্যক্ষিত অঞ্চলবিলাকত, কোচৰাজবংশী জনবসতি থকা অঞ্চলবিলাকত আমি বিজেপিক আমি কেতিয়াও তাত ইলেকশ্যনত বিজেপি হাতাও কোচৰাজবংশী বাচাও শ্লোগানেৰে আমি ইয়াত থিয় হৈ দিম। আমি তাত থিয় হ'ম যে বিজেপি হাতাও কোচৰাজবংশী জনগোষ্ঠীক বাচাও। গতিকে আজি যি চৰকাৰখনে যিধৰণে হেতালি খেলিছে আমি বিশ্বাসত ল'ব পৰা নাই, আৰু যাৰ কাৰণে আমি ভাবিছোঁ বিকল্প আমি চিন্তা কৰিব লাগিব, অন্যথা কিন্তু কোচৰাজবংশী জনগোষ্ঠী কেতিয়াও উদ্ধাৰ হ'ব নোৱাৰিব। আৰু যাৰ কাৰণে যোৱাকালি আমাৰ এখন কাৰ্যনিৰ্বাহক সভা হৈছিল, এই কাৰ্যনিৰ্বাহক সভাত আমি কিছুমান প্ৰস্তাৱ লৈছোঁ। এই প্ৰস্তাৱ লোৱা হৈছে এইকাৰণে যে বিজেপি চৰকাৰখনে এনেকুৱা ধৰণৰ ব্যৱস্থা লৈছে যাৰ কাৰণে আমি আন্দোলনৰ কাৰ্যসূচী ল'ব লগা হৈছে। আমি প্ৰথমতে নৱেম্বৰ মাহৰ 6 তাৰিখত জ্বৰ সমদল জিলাই জিলাই, অসমৰ প্ৰত্যেকখন জিলাই জিলাই আমি জ্বৰ সমদল আমি উলিয়াম 6 নৱেম্বৰ। তাৰ পিছতে আমি 28 নৱেম্বৰ জিলাই জিলাই উপায়ুক্তৰ কাৰ্যালয় সন্মুখত 3 ঘণ্টীয়াকৈ ধৰ্ণা কাৰ্যসূচীৰ লগতে মেমৰাণ্ডাম আমি উপায়ুক্তৰ জৰিয়তে আমি মাননীয় মুখ্যমন্ত্ৰীক প্ৰদান কৰিম। কিন্তু আমি তাৰ পিছতো যদি মাননীয় মুখ্যমন্ত্ৰী কোনো ধৰণৰ আমাক প্ৰস্তাৱ সেই অনুপাতে যদি আমাৰ কোনো ধৰণৰ পদক্ষেপ নলয়, কোচৰাজবংশী জনজাতিকৰণৰ সমস্যা বা বিভিন্ন সমস্যাক লৈ যদি তেখেতে কোনো ধৰণৰ আমি দেখা নাপাওঁ ব্যৱস্থা লোৱা, তেতিয়াহ'লে নিশ্চয় আমি আৰু ইয়াতকৈ ভয়ংকৰ আন্দোলন আমি গঢ়ি তুলিম। এইটো নিশ্চিত কথা যে আমি ইয়াৰ লগে লগে কোচৰাজবংশী জনগোষ্ঠীৰ যিধৰণে আজি আমাৰ সংগঠনৰ মাজত বিভ্ৰান্তিকৰ সৃষ্টি হৈছিল, বহুত বিভক্ত আক্ৰাচু, এই আক্ৰাচুৰ একত্ৰীকৰণ কৰাৰ কাৰণেও আমি প্ৰস্তাৱ লৈছোঁ। এই একত্ৰীকৰণৰ ব্যৱস্থাৰ যি এখন কমিটি বা আহ্বায়ক মণ্ডলী কেইজনমানে ইতিমধ্যে আহ্বান কৰি আছে একত্ৰীকৰণৰ কাৰণে ব্যৱস্থাৰ কাৰণে, আমি এই কমিটিখনক আমি সমৰ্থন কৰিছোঁ, পূৰ্ণ সমৰ্থন আছে। আমি একত্ৰীকৰণৰ ব্যৱস্থাটো খৰতকীয়াকৈ কৰি পেলাই ডিচেম্বৰৰ ভিতৰতে এইটো সমাধান কৰিব লাগে, অন্যথা আমাৰ যি আক্ৰাচুৰ কাৰ্যকাল সেই কাৰ্যকাল ইতিমধ্যে উকলি গৈছে। আমি জানুৱাৰী 7 তাৰিখে আমাৰ শ্বহীদ দিৱস আছে, শ্বহীদ দিৱসৰ লগত সংগতি ৰাখি 7-8 দুদিনীয়া কাৰ্যসূচীত আমি অধিৱেশন নিশ্চিত কৰি ল'ম। আমি বিচাৰিছোঁ আক্ৰাচু একত্ৰীকৰণ হ'ব লাগে আৰু একত্ৰীকৰণত আমি সম্পূৰ্ণ সমৰ্থন আছোঁ। মই ভাবোঁ বাকীবিলাক গোটেও ইয়াত সমৰ্থন কৰি আগুৱাই আহিব, মই নিশ্চিতভাৱে আশাবাদী। আৰু সেই কমিটিসকলক মই যি সহায় সহযোগিতা কৰিব লাগে আমি সহায় সহযোগিতা কৰিম। আৰু ইয়াৰ লগে লগে মই ক'ব বিচাৰোঁ যে আজি বিজেপি চৰকাৰখনে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণে আজি কোচৰাজবংশী জনগোষ্ঠীক মাহিয়াই দৃষ্টিৰে আজি দৃষ্টিভংগী কৰি আহিছে, আমাক আওকাণ কৰি আহিছে। আমি দেখিলোঁ, মই দেখিলোঁ পেপাৰ যোৱাকালি পেপাৰত দিছে, মই দেখিছিলোঁ যে আজি যি ভূমি নীতিৰ আধাৰত বসুন্ধৰা 3ত আজি কেইবাটা জনগোষ্ঠীক আজি 3টা পৰ্যায়ৰ মানে ডকুমেণ্টছ লাগিব, এই ধৰণৰ কিছুমান ব্যৱস্থা তেখেতে গভৰ্ণমেণ্টৰ ফালৰ পৰা আজি মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে বসুন্ধৰা 3ত আমাৰ আদিবাসী, গোৰ্খা, তাৰপিছত ট্ৰাইবেল, SC কেইটামান জনগোষ্ঠীক তেওঁলোকে কোনো ডকুমেণ্টছ নোহোৱাকৈ সেই বসুন্ধৰাত অন্তৰ্ভুক্ত হ'ব, কোনো মাটি বাৰীৰ ক্ষেত্ৰত কোনো কাগজ পাতি নালাগিব। গতিকে আমি সেইসকল জনগোষ্ঠীক দিছে আমি ধন্যবাদ জনাইছোঁ,
ভাল কথা। মানুহ তেনেকে ধৰণে যিসকল পাব লগা যোগ্য তেওঁলোকে পাওক, আমি তাক আদৰণি জনাইছোঁ। কিন্তু কোচ ৰাজবংশী জনগোষ্ঠীক আজিলৈকে কোনো ধৰণৰ কথাত আমি দেখিবলৈ পোৱা নাই যে মাননীয় মুখ্যমন্ত্ৰীয়ে এই বসুন্ধৰা তিনিত আজি কোচ ৰাজবংশীসকল ক'ৰ পৰা আহিছে। আজি তিনিটা প্ৰজন্মৰ কাগজ পাতি লাগিব, কোচ ৰাজবংশীসকলৰো লাগিব। আজি এই কোচ ৰাজবংশী জনগোষ্ঠী আজি ইতিহাস প্ৰসিদ্ধ এটা জনগোষ্ঠী, যি জনগোষ্ঠী আজি অসম বুলি নহয় আজি ভাৰতবৰ্ষৰ চুকে কোণে থকা কোচ ৰাজবংশী জনগোষ্ঠীৰ আধিপত্যৰ কাৰণে আমি ক'ব বিচাৰিছোঁ যে আজি তেওঁলোকে এই ৰজাদিনীয়াৰ ঘৰৰ পৰা, ৰজাৰ আমি হ'লোঁ প্ৰজা, এই প্ৰজাসকল ক'ত আছিল, ক'ত জন্ম হৈছে নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰীয়ে জানিব লাগিব। আজি সেইসকলক আজি আওকাণ কৰি পেলাই আজি কোনোবাক দিছে আমি বেয়া পোৱা নাই, কিন্তু কোচ ৰাজবংশী কেনেকৈ এভইড হ'ব, ইয়াত কেনেকৈ বাতিল কৰিব, কোচ ৰাজবংশীসকলক কিয় আওকাণ কৰা হ'ল যে কোচ ৰাজবংশীসকলক ইয়াত যে মাটিৰ এই বসুন্ধৰা তিনিত ইয়াত স্থান পাব বা তেওঁলোকৰ তেনেকুৱা ধৰণৰ কাগজ পত্ৰ নালাগে। কিন্তু এই কথাবিলাক আওকাণ কৰি পেলাই যে কোচ ৰাজবংশী জনগোষ্ঠীক হাৰাশাস্তি কৰাৰ কাৰণে, কোচ ৰাজবংশী জনগোষ্ঠীক বিপথে যোৱাৰ কাৰণে, আজি এই কোচ ৰাজবংশী জনগোষ্ঠী ধ্বংস কৰাৰ কাৰণে ৰাজনৈতিকভাৱে ষড়যন্ত্ৰ কৰি থাকিলে আমি কেতিয়াও মানি নলওঁ। কাৰণ কোচ ৰাজবংশীসকল ইয়াৰে ভূমিপুত্ৰ, ইয়াতে কেইবাটাও পীড়ি ইয়াতে গৈছে। আজি অসম বুলি নহয়, বেংগল বুলি নহয়, ভাৰতবৰ্ষত আজি কোচ ৰাজবংশী জনগোষ্ঠীৰ ইতিহাস আছে। কোচ ৰজা নৰনাৰায়ণ শিলাৰায় আজি কি ধৰণে বিস্তাৰ কৰি গৈছিল, শংকৰদেৱক কি ধৰণে ধৰ্ম প্ৰচাৰ কৰিব দিছিল, সেই কথাবিলাক দি আজি সৰ্বজন বিদিত। কিন্তু তথাপিতো কোচ ৰাজবংশী জনগোষ্ঠীক আজি কিয় আওকাণ কৰা হয়, আজি এই কথাবিলাক লৈ আজি আমি চিন্তিত হ'ব লগা হৈছে যে বিজেপি চৰকাৰখনে কোচ ৰাজবংশী জনগোষ্ঠীক কেতিয়াও গুৰুত্ব দিব বিচৰা নাই। আৰু যাৰ কাৰণে আমি নিশ্চিতভাৱে ক'ব বিচাৰিছোঁ, ইয়াত আমি দুদিনীয়া নৱেম্বৰত দুটা কাৰ্যসূচী লৈছোঁ, তাৰপিছত আমি ইয়াতকৈ ভয়ংকৰ কাৰ্যসূচী ল'ম। আৰু ইলেকশ্যনৰ সময়ত আমি বিজেপি হাতাও কোচ ৰাজবংশী বাচাও স্লোগানেৰে আমি আগুৱাই যাম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।